নমস্কাৰ বন্ধুসকল, এয়া হৈছে ৱেষ্টাৰ মাছৰুম। এয়া ঘৰতে কৰিছোঁ, সুন্দৰকৈ ওলাইছে। মাছৰুম খাই মই নিজে বহুত বেছি ভাল পাওঁ। সেইটোৰ কাৰণে ঘৰতে কেইটামান চিলিণ্ডাৰ বনোৱা হৈছিলে, সুন্দৰকৈ ওলাইছে। এনেকৈ ঘৰত কিছু খাই আছোঁ আৰু যিখিনি বেছি হৈছে, বেছি হোৱা কিছু বিক্ৰীও কৰা হৈ আছে। কিছু বিক্ৰী কৰি আছোঁ, কিছু খাই আছোঁ ঘৰতে। এয়া চাওক, সুন্দৰকৈ বহুত ডাঙৰ জোপোহাকৈ ওলাইছে এইটো। আৰু এইবিলাক নতুনকৈ ওলাই আছে। এই গোটেই চিলিণ্ডাৰটো গোটেইখিনি ওলাইছে সুন্দৰকৈ। এইটোও বহুত ডাঙৰকৈ ওলাইছে জোপোহাকৈ। প্ৰথমতে বহুত ডাঙৰকৈ ওলাইছে প্ৰথম কৰোঁতে। এইবাৰ নেক্সট টাইম আৰু অলপ বেছিকৈ কৰিম বুলি ভাবিছোঁ। যেতিয়া বেছি হ'ব তেতিয়া ব্যৱসায় ভিত্তিত আৰু কৰিব পাৰিম, বিক্ৰীও কৰিব পাৰিম। চ' এইখিনি